नगर बेरात सिलनी सुरर सन्त्रास सिलनिये थपिवादि खुद बजारर पड़ा लई गल मंगलबार आबेलि नगद 5.5 लाख टुपामारी समबायर एई धनखिनि बैंकर पड़ा उठाई बाइक स्टार्ट दि घरमुआ हब खोजते कौशल खटुवाई लई जाए सिलनी सुरे ঘটনাটোক কেন্দ্ৰ কৰি আজিও অব্যাহত আছে তীব্র চাঞ্চল্য। মই 1.5 বজাত বেংকত সোমাইছিল, তাৰ পৰা 6 লাখ টকা বেংকৰ পৰা উঠালো। উঠাই বেংকৰ পৰা নামি 50,000 মান টকা আমাৰ চেক দি দিলো আৰু বাকী 5.5 লাখ টকা মই লৈ আহি ঘৰত যাম বুলি মোৰ বাইকেৰে ওচৰত আহি জাষ্ট খালি মোৰ মানে হেৰিখন টকাখিনি পলিথিনত ভৰোৱা আছিল। পলিথিনটো মই জাষ্ট বাইকত থৈছোঁ, থোৱাৰ লগে লগে 1 ছেকেণ্ড হওঁতে মই অলপ ইফালে ঘূৰাৰ লগে লগেই এজন মানুহ লৈ গুচি গ'ল। কিহৰ টকা আছিল? মুখত মাছ নাছিল, মই মাছ লগাই আছো, তেতিয়া সেই কৈছিল যে আপোনাৰ পকেটৰ পৰা টকা অলপ পৰিল নেকি, লগে মই ইফালে ঘূৰি চাওঁ দুটা 10 টকা তাতে পৰি আছে। মই জাষ্ট খালি ঘূৰি টকাখিনি উঠাব যাওঁতে এইফালে চাব মোৰ বেগটো লাগিছে। মই চাওক এটা ভয়াবহ মানে ভয়লগ এটা কাণ্ড। আজি আমি নগৰপুৰাবাসী ৰাইজ আতংকিত হৈছোঁ এইকাৰণেই যে চকৰ পলকতে যদি 5.5 লাখ টকা লৈ উধাও হ'ব পাৰে, এইটো এটা চিলনী চুৰৰ দ্বাৰা হৈছে। এইটো চিলনী এনেকৈ লৈ যায় মানে কিবা মুৰ্গীৰ চেনা চিলনীয়ে যেতিয়া থাপ মাৰি লৈ যায়, ঠিক তেনেকৈ মোৰ দাদা ডাঙৰ দাদা সমবায়ৰ সভাপতি তেওঁ টুপামাৰী সমবায়ৰ সভাপতি তেওঁ আজি তেওঁ মানে কিবা কষ্টিঙৰ মানে পইচা দিয়ে চৰকাৰৰ ফালৰ পৰা, সেই পইচা উঠাই বেংকৰ পৰা লৈ ঘৰমুখী হ'ব সেই মুহূৰ্তত বাইকত পলিথিনটো থৈ ইফালে এনেকুৱা প্লেনিং কৰিছে তেওঁলোকে। এইটো অকল অকল নহয় এজন নহয় বুলি মই ভাবিছোঁ যে কেইজনমানে তেওঁলোকক বেংকৰ পৰাই ফ'ল' কৰি যেতিয়া মানে এই পইচাটো তেওঁলোকেই কৈছে যে 20 টকা এটা পৰি আছে, সেই পইচাটো বুটলি যাব মানে ল'ব যাওঁতেই চিলনীশ্বৰে আকস্মিক ক'ৰ পৰা আহিছে কেনেকৈ কি কৰিব পাৰা তেওঁ গম নাপায় লৈ ইয়াৰ পৰা উধাও হৈ গ'ল। গতিকে এইটো মই ক'ব বিচাৰিছোঁ যে আজি নগৰপাৰাবাসী ৰাইজে এটা আতংকিতময় পৰিৱেশত আমি মানে চাঞ্চল্যকৰ সৃষ্টি হৈছে যে চকুৰ পলকতে যদি এনেকৈ পইচা লৈ যাব পাৰে তেতিয়াহ'লে আজি কিমান ডাঙৰ বিজনেছমেন ব্যৱসায় কৰি আছে, সাধাৰণ মানুহ বেংকত লেনদেন কৰি আছে, এটা ভয় লগা এটা ভয়াবহ এটা পৰিস্থিতি। এতিয়া আপোনালোকৰ জৰিয়তে মই এইটো ক'ব বিচাৰিছোঁ যে বেংক কৰ্তৃপক্ষও সজাগ হ'ব লাগে আৰু প্ৰশাসনেও কঠোৰভাৱে এই বেংকত মানে পুলিচ প্ৰশাসনৰ ব্যৱস্থা কৰিব লাগে, নহ'লে অনাগত দিনত এনেকুৱা মোৰ দাদাৰ আজি হৈছে আৰু বহুত এনেকুৱা মানুহৰ হ'ব বুলি মই শংকা কৰিছোঁ। চিলনী চোৰৰ কিবা সন্ধান উলিয়াব পাৰিবনে আৰক্ষীয়ে? নিউজ আপডেট নগৰবেৰা ৰিপৰ্ট।